নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জিকেটো ছাপোৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পুনৰ আপোনালোকৰ বাবে বহুতেই ভাল খবৰ লৈ আহিছোঁ। এইবাৰ এছ এছ বিত নতুনকৈ কনষ্টেবল জি ডিৰ বাবে 399টাকৈ পদ মুকলি কৰা হৈছে। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আপোনালোকে আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব, কেনেকৈ কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকৰ ক্ৰাইটেৰিয়াসমূহ কি কি আছে, বয়সটো আপোনালোকৰ কিমান হ'ব লাগিব, লগতে শিক্ষাগত অৰ্হতা কিমান থাকিব লাগিব, ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ কেনেকুৱা হ'ব, ফ্ৰেণ্ডছ এই সকলোখিনি কথাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকৰ সৈতে আলোচনা কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে প্ৰথমবাৰৰ বাবে চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বুটনটো প্ৰেছ কৰিব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এছ এছ বি কনষ্টেবল জি ডি স্পৰ্টছ ৰিকুৱাৰমেণ্ট 2022 399 জেনেৰেল ডিউটি ভেকেঞ্চি জি ডিৰ বাবে 399টাকৈ পদ মুকলি কৰা হৈছে। ডিটেইলছ মই আপোনালোকক জনাই দিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে অৰ্গেনাইজেশ্যন নেমটো হৈছে সশস্ত্ৰ সীমা বল এছ এছ বিত এই পদ মুকলি কৰা হৈছে। আৰু ফ্ৰেণ্ডছ, আবেদন কৰাৰ লাষ্ট ডেটটো হৈছে এডভাৰ্টাইজমেণ্ট নটিফিকেশ্যন অহাৰ পিছতে 30 দিনৰ ভিতৰত আপোনালোকে এই পদসমূহত আবেদন কৰিব পাৰিব। কনষ্টেবল জি ডি স্পৰ্ট কোটাৰ বাবে এই পদ মুকলি কৰা হৈছে আৰু আপোনালোকে অফলাইন আবেদন কৰিব পাৰিব। চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হয় আৰু আপোনালোকৰ চেলাৰী আপোনালোকৰ দৰমহাটো হ'ব 21,700 টকাৰ পৰা 69,100 টকালৈকে। আৰু ইয়াতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটো আপোনালোকক দিয়া আছে, ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিয়া আছে। লিংকটোত ক্লিক কৰিবলৈ আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰি ডিটেইলছ আপোনালোকে চাব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ কি কি অৰ্হতা থাকিব লাগিব ডিটেইলছ আপোনালোকক দিয়া আছে। কনষ্টেবল জি ডি জেনেৰেল ডিউটিৰ বাবে এই পদ মুকলি কৰা হৈছে, স্পৰ্টছ কোটাৰ বাবে এই পদ মুকলি কৰা হৈছে, 399টাকো পদ মুকলি কৰা হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ এজ লিমিট বয়সটো হ'ব লাগিব 18-23 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকৰ এজ ৰিলেক্সেশ্যন বয়সৰ সীমা ৰেহাই দিয়া হ'ব। যিসকল এছ চি কেণ্ডিডেট হয়, যিসকল এছ টি কেণ্ডিডেট হয় আপোনালোকৰ বাবে 5 বছৰ বয়সৰ সীমা ৰেহাই দিয়া হ'ব। আপোনালোকে 28 বছৰ বয়সলৈকে এই পদসমূহত এপ্লাই অনন কৰিব পাৰিব। আৰু যিসকল অ' বি চি কেণ্ডিডেট হয়, যিসকল এম অ' বি চি কেণ্ডিডেট হয় আপোনালোকৰ বাবে 3 বছৰ বয়সৰ সীমা ৰেহাই দিয়া হ'ব। আপোনালোকে 26 বছৰ বয়সলৈকে এই পদসমূহত এপ্লাই অনন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকল জেনেৰেল কেণ্ডিডেট হয়, যিসকল ই ডব্লিউ এছ কেণ্ডিডেট হয়, যিসকল অ' বি চি কেণ্ডিডেট হয় আপোনালোকে 100 টকা মাচুলি দিব লাগিব। যিসকল এছ চি কেণ্ডিডেট হয়, যিসকল এছ টি কেণ্ডিডেট হয়, যিসকল ৱমেন কেণ্ডিডেট হয় আপোনালোকে এই ফিজ দিব নালাগে। আৰু ফিজটো আপোনালোকে পষ্টেল অৰ্ডাৰ যোগে আপোনালোকে কৰিব পাৰিব, ডিমাণ্ড ড্ৰাফ্ট যোগে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ হ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান থাকিব লাগিব, অকল আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে এই পদসমূহত আবেদন কৰিব পাৰিব আৰু স্পৰ্টছ কোৱালিফিকেশ্যন আপোনালোকৰ থাকিব লাগিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ কেনেকুৱা হ'ব, ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ প্ৰথমতে ডকুমেণ্টেশ্যন হ'ব, ডকুমেণ্ট আপোনালোকৰ ভেৰিফিকেশ্যন কৰা হ'ব, ইয়াৰ ওপৰত আপোনালোকৰ স্পৰ্টছ এচিভমেণ্ট আৰু ফিল্ড ট্ৰেইলছ কৰা হ'ব, আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট লোৱা হ'ব, মেডিকেল এক্সামিনেশ্যন লোৱা হ'ব। আৰু ফ্ৰেণ্ডছ, ফাইনেল মেৰিট এক্সাম বেছত আপোনালোকক ছিলেকশ্যন কৰা হ'ব। আৰু এই পদসমূহত আপোনালোকে কেতিয়াৰ পৰা আবেদন কৰিব পাৰিব, এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যন অহা নাই, নটিফিকেশ্যন আহিলে আপোনালোকক নিশ্চয় জনাই দিয়া হ'ব। আৰু নটিফিকেশ্যন অহাৰে পৰা আপোনালোকে 30 দিনৰ ভিতৰত এই পদসমূহত এপ্লাই অনন আপোনালোকে কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, ইয়াতে কিছুমান ইম্পৰ্টেণ্ট লিংকছ আপোনালোকক দিয়া আছে, যদিহে আপোনালোকে অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰিব বিচাৰিছে অফিচিয়েল ৱেবছাইট লিংকটোত আপোনালোকে ক্লিক কৰি দিব। আৰু শ্বৰ্ট নটিফিকেশ্যন আপোনালোকে চাবলৈ হ'লে শ্বৰ্ট নটিফিকেশ্যন লিংকটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে আপোনালোকে অফলাইন কেনেকৈ আবেদন কৰিব পাৰিব, অফলাইন আপোনালোকে কেনেকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব, ডিটেইলছ আপোনালোকক নটিফিকেশ্যনত দিয়া হ'ব। নটিফিকেশ্যন আহিলে আপোনালোকক নিশ্চয় জনাই দিয়া হ'ব। গতিকে আজিৰ ভিডিঅ'খিনি এইখিনি বন্ধ কৰোঁ। যদি আপোনালোকক ভাল লাগিছে এটি লাইক কৰিব, কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা হৈছে। আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিলৈ মানে বন্ধ কৰোঁ, ধন্যবাদ।